মাতৃ মমতাময়ী। মাতৃ সন্তানৰ প্ৰতি থকা মৰম আৰু দায়িত্ববোধ ভাষাৰে বুজাব নোৱাৰি। নমাহ ন দিন পেটত লৈ সন্তানক পৃথিৱীৰ মুখ দেখুওৱা মাতৃৰ অকৃত্ৰিম মৰম কাৰোৰে সৈতে তুলনা নহয়। সন্তানৰ সুখত যিদৰে এগৰাকী মাতৃৰ অন্তৰ আনন্দত নাচি উঠে, ঠিক সেইদৰে সন্তানৰ দুখত বেদনাৰ বন্যা বয় এগৰাকী মাতৃৰ হৃদয়। তেনে এক কাহিনী। এগৰাকী মাতৃয়ে সন্তানৰ ভোগ নিবাৰণৰ বাবে যি কাম কৰিলে, সেয়া শুনিলে আপোনাৰ অন্তৰে কান্দি উঠিব। স্ক্ৰীণত দেখা এইগৰাকী মহিলালৈ মন কৰক। এই মহিলাগৰাকী তামিলনাডু। মহিলাগৰাকীৰ নাম প্ৰেমা। প্ৰেমা তিনিটা সন্তানৰ মাতৃ। দিন হাজিৰা কৰি পেট পবতোৱা মহিলাগৰাকীৰ তিনি সন্তানে এদিন স্কুলৰ পৰা আহি খাবলৈ বিচাৰিছিল, কিন্তু মাতৃয়ে সন্তানক খুৱাবলৈ ঘৰত নাছিল কোনো বস্তু। পেটৰ ভোকত সন্তানকেইটাই কান্দিবলৈ ধৰিছিল। খাদ্য বস্তু ক্ৰয় কৰিবলৈ প্ৰেমাৰ হাতত নাছিল ফুটা কৰি এটাও। কিন্তু বহু চিন্তা কৰি অৱশেষত মাতৃয়ে নিজৰ চুলিখিনি বিক্ৰী কৰি পালে 150 টকা। উক্ত টকাৰে 20 টকাকৈ 3 প্লেট ভাত কিনি আনি প্ৰেমা আৰু সন্তানকেইটাই একেলগে খাই ক্ষুধা নিবাৰণ কৰিলে। সেইদিনা সন্তানকেইটা ক্ষুধা নিবাৰণ কৰিলে যদিও আগন্তুক সময়ত কিদৰে পৰিয়াল পোহপাল দিব সেই লৈ চিন্তাত পৰিল প্ৰেমা। কোনো উপায় নেদেখি প্ৰেমাই আত্মহননৰ সিদ্ধান্ত লৈ বিষাক্ত কীটনাশক ক্ৰয় কৰিবলৈ এখন দোকান পালেগৈ। ইপিনে দোকানীগৰাকীয়ে প্ৰেমাৰ মনোভাৱ বুজি পাই প্ৰেমাক দোকানৰ পৰা খেদি পঠিয়ালে। পিছত প্ৰেমা ঘৰলৈ আহি বিষাক্ত উদ্ভিদৰ গুটি খাই আত্মহত্যাৰ প্ৰস্তুতি চলাইছিল যদিও সেই সময়ত প্ৰেমাৰ ঘৰলৈ অহা ভগ্নীৰ তৎপৰতাত প্ৰেমাৰ জীৱন ৰক্ষা পৰিল। উল্লেখ্য যে প্ৰেমা আৰু তেওঁৰ স্বামীয়ে ইটা ভাটাত কাম কৰি পৰিয়াল পোহপাল দিছিল। পৰৱৰ্তী সময়ত প্ৰেমাৰ স্বামীয়ে স্থানীয় মহাজনৰ পৰা টকা ধাৰলৈ লৈ নিজে ইটা ভাটা খুলিছিল যদিও চলাব নোৱাৰিলে, যাৰ ফলত ধাৰত পোত গ'ল প্ৰেমাৰ স্বামী। আৰু অৱশেষত প্ৰেমাৰ স্বামীয়ে ধাৰৰ বোজা সহিব নোৱাৰি কৰিলে আত্মহত্যা। ইয়াৰ পিছতে প্ৰেমাই দৈনিক 200 টকা হাজিৰা কৰি তিনিটি সন্তানৰ সৈতে কোনোমতে খাই বৈ আছিল যদিও শাৰীৰিক অসুস্থতাৰ বাবে 3 মাহ ধৰি কাম কৰিব নোৱাৰাত ভয়ংকৰ সংকটৰ সন্মুখীন হৈছিল। পঢ়া শুনা নথকাৰ বাবে প্ৰেমাই চৰকাৰী আঁচনিৰ বিষয়েও অজ্ঞ আছিল। ইপিনে প্ৰেমাৰ এনে বিষাদ ভৰা জীৱনৰ বিষয়ে জানিব পাৰি প্ৰেমাক সহায় কৰিবলৈ আগবাঢ়ি আহিল কম্পিউটাৰ চেণ্টাৰ চলোৱা বালা মুৰুগন নামৰ এজন হৃদয়বান ব্যক্তি। বালা মুৰুগনে ছ'চিয়েল মিডিয়া যোগে প্ৰেমাৰ দুখ ভৰা কাহিনী উল্লেখ কৰি প্ৰেমাক সহায়ৰ বাবে হাত আগবঢ়াবলৈ আহ্বান জনালে। এই আহ্বানৰ প্ৰতি সঁহাৰি জনাই বহুজনে আৰ্থিক অনুদান আগবঢ়োৱাত 110,000 টকা সংগ্ৰহ হ'ল আৰু এই ধনৰাশি বালা মুৰুগনে প্ৰেমাৰ হাতত প্ৰদান কৰিলে, লগতে দিলে ভৱিষ্যতে সহায় কৰাৰ প্ৰতিশ্ৰুতি। ইপিনে প্ৰেমাৰ এই কাহিনী প্ৰশাসনৰ দৃষ্টিগোচৰ হোৱাত প্ৰশাসনেও আগবঢ়ালে সহায়ৰ হাত, যাৰ ফলত প্ৰেমাই আজি 3 সন্তানক ভৰণ পোষণ দি এখন সুখৰ সংসাৰ চলাবলৈ সক্ষম হৈছে। সন্তান এগৰাকী মাতৃৰ বাবে কিমান মৰমৰ হ'ব পাৰে তাক বুজাবলৈ ভাষা নাই। আৰু এই কাহিনীৰ পৰা প্ৰতিফলিত হৈছে সন্তানৰ প্ৰতি থকা মাতৃৰ অকৃত্ৰিম মৰম। নেশ্যনেল ডেস্ক, নৰ্থ ইষ্ট ভিউ। যোৰহাটৰ এখন নিৰ্ভৰযোগ্য ঔষধ প্ৰতিষ্ঠান দীপালী মেডিকেল। ইয়াত বিভিন্ন ৰোগৰ ঔষধ উপলব্ধ। তদুপৰি বিভিন্ন বিভাগৰ অভিজ্ঞ চিকিৎসকৰ দ্বাৰা চিকিৎসা প্ৰদানৰ ব্যৱস্থা। পুৱা 9 বজাৰ পৰা নিশা 12 বজালৈকে আমি আপোনাৰ সেৱাত ব্ৰতী। আমাৰ ঠিকনা এইটোৰ যোৰহাট, অপজিট আসাম পেট্রোল পাম্প। যোগাযোগ 9435090042। এখন উন্নত মানদণ্ডৰ বস্ত্ৰৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান চিলেকশ্যন। পুৰুষ মহিলা শিশু সকলোৰে সাজ পোছাক ইয়াত উপলব্ধ। আমাৰ এই প্ৰতিষ্ঠানত প্ৰতিটো সামগ্ৰীতেই 20-30% মূল্যত ৰেহাই পাব। গতিকে পলম নকৰি আজিয়েই আহক আৰু ক্ৰয় কৰক আপোনাৰ মন পচন্দৰ বস্ত্ৰ। আমাৰ ঠিকনা চিলেকশ্যন, ওল্ড বালিবাট, যোৰহাট।
ডিব্ৰুগড় বাসীৰ বাবে সুখবৰ। বিভিন্ন কাৰিকৰী বিষয়ৰ তথা নার্সিং বিষয়ৰ সংযোজনেৰে 2021 বৰ্ষত ডিব্ৰুগড়ৰ মিলন নগৰত স্থাপিত কৰা হৈছিল আসাম পেৰামেডিকেল এণ্ড নার্সিং ইনষ্টিটিউট। ইচ্ছুক ছাত্ৰ ছাত্ৰীৰ নিৰ্বাচিত কৰা বিষয়সমূহ উন্নত মানৰ পাঠদানৰ ব্যৱস্থা কৰা হৈছে এইখন শিক্ষানুষ্ঠানত। সময় সাপেক্ষে এই শিক্ষানুষ্ঠানখনত আমন্ত্ৰিত বিশেষজ্ঞৰ দ্বাৰা পাঠদান দিয়াৰ লগতে অনলাইন পাঠদানৰো ব্যৱস্থা আছে। আমাৰ পেৰামেডিকেল পাঠ্যক্ৰমসমূহ হৈছে DMLT 2 বছৰ, BMLT 3 বছৰ, BSc MLT 3 বছৰ, নার্সিং এছিষ্টেণ্ট 1 বছৰ, নার্সিং সুপাৰভাইজাৰ 1 বছৰ, ডিপ্লোমা ইন ফিজিঅ'থেৰাপী টেকনিচিয়ান 2 বছৰ, লগতে ইয়াত বিনামূলীয়াকৈ তথা অতি কম মাচুলত কম্পিউটাৰ বিষয়ক শিক্ষাৰো ব্যৱস্থা কৰা হৈছে। অসমীয়া গহনাৰ প্ৰতি মোৰ আছে বিৰাটেই দুৰ্বলতা, কিন্তু পছন্দৰ গহনা বিচাৰি দোকানে দোকানে ঘূৰি ফুৰিবলৈ সময়ৰ অভাৱ। সেয়েহে মই আহিছো সুঞ্জনী জুৱেলাৰীলৈ। ঢোলবিৰি, জোনবিৰি, দুগদুগিকে আদি কৰি বিভিন্ন পৰম্পৰাগত অসমীয়া গহনাৰ লগতে ইয়াত পাব বিশুদ্ধ সোণৰ অসমীয়া গহনা। দেখুৱাব নেকি? সুন্দৰ কাপোৰযোৰৰ লগত দুপদ ধুনীয়া অসমীয়া গহনা পিন্ধি নিজকে সজাই ওলাই যাবলৈ এতিয়া আৰু চিন্তা কৰাৰ প্ৰয়োজন নাই, কাৰণ ৰূপৰ ওপৰত সোণৰ কাম কৰা অসমীয়া গহনাৰ লগতে খাটি সোণেৰে তৈয়াৰী অসমীয়া গহনা এতিয়া পাব আপোনাৰ নিচেই ওচৰতে। আজি আহক যোৰহাটৰ সুঞ্জনী জুৱেলাৰীলৈ। সুঞ্জনী জুৱেলাৰী BIS হলমাৰ্ক যুক্ত তথা অসমীয়া গহনাৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান, 80 ৰোড তৰাজান, যোৰহাট।